नमस्कार दर्शक सकল পুনপ্রথমে আপোনালোকক স্বাগতম জনাইছো প্রতিভা ইউটিউব চ্যানেলটোলৈ আজি এই ভিডিওটোত আপোনালোকক মই দেখুৱাম মুৰ্গী পোৱালিক যেটো দ্বিতীয় ভেকচিন কিমান দিনত দিয়া হয় গাম্বৰু ভেকচিন বুলি কোৱা হয় এই ভেকচিনটো ইয়াক আসলে আইবিডি কাৰণে দিয়া হয় আইবিডি ফুল ফৰ্ম হৈছে ইনফেক্টিয়াস বার্সেল ডিজিজ আৰু কিছুমান ভেকচিনত গাম্বৰু বুলি লিখা থাকে আৰু কিছুমান ভেকচিনত আইবিডি বা আইবিডি ফুল ফৰ্ম যোনটো ইনফেক্টিয়াস বার্সেল ডিজিজ সেইটো লিখা থাকে আৰু আপোনালোকে ভেকচিনত গাম্বৰু লিখা নাই বা এইটো ভেকচিনত আইবিডি বুলি লিখা আছে সেইকাৰণে মই নিদিওঁ তেনেকুৱা কোনো কাম নকৰিব যিটোৱে লিখা থাকে আপোনালোকে লৈ আনিব আৰু আপোনালোকৰ যিটো প্ৰথম ভেকচিন ৰাণীক্ষেত সেইটো কেনেকৈ কৰা হয় মই ইতিমধ্যে ভিডিঅ' আপলোড কৰিছোঁ আপোনালোকে যদি চাব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম আপোনালোকে খুব ধুনীয়াকৈ চাব পাৰিব আৰু এতিয়া এনেকৈ আপোনালোকে যিটো লগত পানী আহে সেই পানীটো আপোনালোকে এইদৰে ওপৰটো কটাৰীৰে বা ছুৰীৰে কাটি ল'ব আৰু আপোনালোকে একেটা ইনজেকশ্যন কেতিয়াও ব্যৱহাৰ নকৰিব প্ৰত্যেকবাৰ ভেকচিনেশ্যনৰ কাৰণে নতুন এটা ইনজেকশ্যন কিনি আনিব কাৰণ আপোনালোকে থৈ দিয়া ইনজেকশ্যনটোত হয়তো কিবা ভাইৰাছ বা বেক্টেৰিয়া আক্ৰমণ কৰিব পাৰে তেতিয়া পোৱালি মৃত্যুমুখত পৰিব পাৰে আৰু সেইকাৰণে আপোনালোকে প্ৰত্যেকবাৰে এটা নতুন ইনজেকশ্যন আনিব আৰু সেই ইনজেকশ্যনটোৰে ভেকচিনেশ্যন কৰিব আৰু আগৰবাৰ মই ভেকচিনেশ্যন কেনেকৈ ড্ৰপাৰে কৰে সেইটো দেখাইছিলোঁ আৰু এইবাৰ ইনজেকশ্যনৰ দ্বাৰা কেনেকৈ চকুত ড্ৰপ কৰে মই সেই পদ্ধতিটো আপোনালোকক দেখুৱাম প্ৰথমতে আপোনালোকে এই পানীটোৰ পৰা অলপমান পানী ইনজেকশ্যনটোত ভৰাই ল'ব লাগিব আৰু তো এইটো আচলতে কোনো দাম নাথাকে এইটো ফ্ৰী হয় আৰু এই ভেকচিনটোৰ দাম হৈছে যিটো গাম্বৰু আপোনালোকক মই দেখুৱাইছোঁ এটা লিখা আছে ইনফেক্টিয়াস বার্সেল ডিজিজ ভেকচিন আৰু এইটোৰ দাম হৈছে 42 টকা আৰু আপোনালোকে 42 টকাৰ কাৰণে কেতিয়াও পোৱালিখিনিক বেমাৰৰ কাৰণে ঠেলি নিদিব আৰু আপোনালোকে ভেকচিনেশ্যন সদায় কৰক আৰু পোৱালিখিনিক সুস্থ কৰি ৰাখক আৰু প্ৰথমতে আপোনালোকে এই পানীটো ইনজেকশ্যনত অলপমান ভৰাই ল'ব মই আপোনালোকক দেখুৱাইছোঁ এইদৰে ইনজেকশ্যনটো পুট কৰিব আৰু পুট কৰাৰ পাছত এইদৰে টানি দিব তাৰ নিজে নিজে পানীখিনি ইনজেকশ্যনৰ ভিতৰলৈ গুচি আহিব আৰু মই পানীখিনি ভৰাই ল'লোঁ আৰু এই পানীখিনি ইয়াতে মই পুট কৰি ভৰাই দিম আৰু তেতিয়া নিজে নিজে আচলতে পানীখিনি ইয়াতে লৈ লয় ইহঁতে আৰু তাৰপাছত আপোনালোকে এইটো মিক্স কৰিব লাগিব মিক্স কৰোঁতে আপোনালোকে এটা কথা মন কৰিব যে জোৰ জোৰছে কিছুমানে জোকাৰি দিয়ে এইটো আপোনালোকে কেতিয়াও নকৰিব আৰু এইদৰে লাহে লাহে আপোনালোকে প্ৰায় 30-40 ছেকেণ্ডমান ঘূৰাব আৰু তাৰপাছত গোটেইখিনি মিহল হৈ যাব আৰু তাৰপাছত কেনেকৈ কি কৰিব লাগে মই সকলোখিনি আপোনালোকক দেখুৱাম আৰু এটা কথা আপোনালোকে মন কৰিব আপোনালোকে যেতিয়া ভেকচিনটো কিনি আনিব তেতিয়া আপোনালোকক তাৰ লগত বৰফ কেইটুকুৰামান ভৰাই দিয়ে আৰু সেই মানে আচলতে ঠাণ্ডা হৈ থাকিবৰ কাৰণে আৰু সেইকাৰণে আপোনালোকে সেই বৰফ ঠাণ্ডা হৈ থাকোঁতেই ভেকচিনটো কৰিব যদি আপোনালোকৰ ঘৰত ফ্ৰী আছে ৰেফ্ৰিজাৰেটৰ আছে তেতিয়াহ'লে আপোনালোকে তাত আনি ভৰাই থওক তাৰপাছত আপোনালোকে যেতিয়া মন যায় তেতিয়া ভেকচিন কৰক আৰু এটা কথা মন কৰিব গৰমৰ দিনত কেতিয়াও ভেকচিন দিনত নকৰিব সদায় ৰাতি কৰিব ভেকচিন কাৰণ যদি গৰম বেছি গৰমত ভেকচিনেশ্যন কৰা হয় পোৱালিখিনি দুৰ্বল বেছি হৈ যায় আৰু মৃত্যু হোৱাৰ চান্স থাকে আৰু ভেকচিনেশ্যন কৰোঁতে কেতিয়াও দুটা চকুত দুটুপাল নিদিব কিছুমানে মোক কমেণ্ট কৰিছে যে দাদা দুটা চকুত দুটুপাল দিব লাগিব নেকি কেতিয়াও দুটা চকুত দুটুপাল নিদিব অকল এটা চকুত এটুপাল আপোনালোকে ইয়াত দেখা পাব আপোনালোকে যেতিয়া ভেকচিনটো আনিব অনলি ফৰ 100 ড'জেছ বুলি লিখা থাকিব আচলতে তাৰ মিনছ হৈছে 100টা পোৱালিক আপোনালোকে এই 42 টকীয়া ভেকচিনটো 100টা পোৱালিক দিব পাৰে আৰু যদি আপোনালোকে 100টাতকৈ অধিক আছে তেতিয়াহ'লে আপোনালোকে তেতিয়াহ'লে যিখন ফাৰ্মাচী বা য'ৰ পৰা আপোনালোকে মেডিচিনটো আনে তাত ক'ব যে 200 পোৱালি আছে বা 300 পোৱালি আছে তেতিয়া আপোনালোকক 300 পোৱালিৰ কাৰণে ভেকচিন দিব লৰাই হোৱাৰ পাছত আপোনালোকে এইদৰে ইনজেকশ্যনটো পুট কৰি পেলাই ভেকচিনৰ যিখিনি কেমিকেল সেইখিনি ইনজেকশ্যনটোলৈ লৈ ল'ব আপোনালোকৰ হয়তো অভ্যাস নাথাকিব পাৰে কেইবাৰমান চেষ্টা আপোনালোকে যেতিয়া কৰিব নিজেই পাৰিব সকলোখিনি কাম কৰিবলৈ মই খুব ধুনীয়াকৈ আপোনালোকক প্ৰত্যেকটো বস্তু দেখাই দিম নিখুঁতভাৱে দেখাই দিম আৰু আপোনালোকে এইদৰে যদি কৰে আপোনালোকৰ ভেকচিনেশ্যন খুব ধুনীয়াকৈ এই প্ৰক্ৰিয়াটো সমাপ্ত হ'ব আৰু কোনো চিন্তা কৰিব নালাগে ইয়াৰ পাছত আপোনালোকে মেডিচিনখিনি আকৌ এই পানী যিখিনি পানী তাত থাকে আগৰ সেইটো তাত আকৌ সেইখিনি ভৰাই দিব আৰু ভৰাই দি পেলাই আপোনালোকে সেইখিনি আকৌ পুনৰ ঘূৰাই ঘূৰাই অলপমান সময় 10-15 ছেকেণ্ড সময় ঘূৰাই পেলাই আপোনালোকে আকৌ মিশ্ৰণ কৰিব লাগিব আৰু দৰ্শকসকল আপোনালোকৰ কাৰণে মোৰ কাৰণে এটা খুব ধুনীয়া খবৰ আছে আমাৰ প্ৰতিভা ইউটিউব চেনেল যিহেতু নতুন আছিলে এই নতুন চেনেলটোৰ পৰিয়ালটো ইতিমধ্যে এটা খুব ডাঙৰ পৰিয়াললৈ গৈ আছে হ'বলৈ আৰু ইতিমধ্যে 500 ছাবস্ক্ৰাইবাৰ আমাৰ চেনেলটোৱে সম্পূৰ্ণ কৰিলে আৰু এইকাৰণে আপোনালোক প্ৰত্যেকজন ছাবস্ক্ৰাইবাৰৰ ওচৰত মই চিৰকৃতজ্ঞ সকলোকে ধন্যবাদ আৰু যদি আপোনালোক কোনোবাই নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থওক কাৰণ আপোনালোকৰ কাৰণে মই বহুত ধুনীয়া ধুনীয়া ভাল ভাল আপোনালোকৰ সুবিধা হোৱাকৈ ভিডিঅ' আনি থাকোঁ আৰু ইয়াৰ পাছত আপোনালোকে এইদৰে গোটেই যিখিনি সংমিশ্ৰণ সেই সংমিশ্ৰণখিনি আপোনালোকে লৈ ল'ব প্ৰথমতে খালি ইনজেকশ্যনটোত অলপমান হাৱা ভৰাই ল'ব আপোনালোকে টানি পেলাই তাৰপিছত ইনজেকশ্যনটোত পুট কৰিব তাৰপিছত এইদৰে আপোনালোকে ইনজেকশ্যনটো টানি গোটেই ভেকচিনখিনি
ভেকচিনৰ যিখিনি সংমিশ্ৰণ সেইখিনি আপোনালোকে ইনজেকশ্যনটো লৈ ল'ব। আৰু আপোনালোকে দেখিছে মই গোটেইখিনি লৈ লৈছোঁ আৰু এইদৰে গোটেইখিনি লৈ ল'ব। তাৰপাছত আপোনালোকে ইনজেকশ্যনৰ যিটো আগত আচলতে অকণমান কেতিয়াবা মানে হাৱা সোমাই থাকে সেইকাৰণে আপোনাৰ বাবুলছ হৈ থাকিব পাৰে, সেইকাৰণে আগত অকণমান টকৰ মাৰি পেলাই আপোনালোকে এইদৰে ইনজেকশ্যন অলপমান উলিয়াই দিব এইদৰে, ঠিক আছে। তাৰপাছত আপোনালোকে ইনজেকশ্যনৰ আগৰেটো খুলি দিব আৰু ইয়াৰ পাছত আমি ভেকচিনেশ্যন কৰিব পাৰিম খুব ধুনীয়াকৈ। এতিয়া মই যাম পোৱালিখিনিৰ ওচৰলৈ আৰু আপোনালোকক দেখুৱাম কেনেকৈ ভেকচিনেশ্যন কৰিব পাৰে। আৰু এয়া মোৰ পোৱালিখিনি আজি 13 দিন সম্পূৰ্ণ হৈছে। আৰু এটা কথা আপোনালোকে মন কৰিব, যিদিনাখন ভেকচিন দিয়ে সেইদিনা আপোনালোকে কেতিয়াও ইহঁতক এণ্টিবায়'টিক বা ভিটামিন বা অন্য ধৰণৰ কোনো মেডিচিন খাবলৈ নিদিব। মোৰ ইয়াতে আজি মাত্ৰ প্ৰায় 31টা পোৱালি আছে আৰু 31টা পোৱালি এই 13 দিন এই মোৰ ইনকিউবেটৰটো আচলতে ইয়াতেই মই ৰাখিলোঁ। মোৰ আচলতে জেগা কম হৈ আছিলে আৰু সেইকাৰণে মই ইয়াতে ৰাখিব লগা হ'ল। আৰু আচলতে 31টা পোৱালি ৰাখিবলৈ 12-13 দিন ইয়াতে কোনো অসুবিধা নহয়, মই যিমানটোখিনি এবাৰ গম পালোঁ ইয়াতে ইমানটো জেগাত ৰাখিবলৈ মোৰ কোনো অসুবিধা হোৱা নাই। আৰু কিন্তু হয়তো চাগে অলপমান গ্ৰ'থ কম হৈছে ইহঁতৰ, কাৰণ ইহঁতি লৰা ফুৰা কৰিবলৈ জেগা খুব কম এটা পালে আৰু ইহঁতক 7-8 দিন আচলতে ইয়াত ৰাখিব পৰা যায়, কিন্তু তাৰপাছত ৰাখিলে অলপমান গ্ৰ'থটো ইহঁতৰ কম হোৱা দেখা যায়। আৰু এইদৰে আপোনালোকে চকুত এয়া আপোনালোকে দেখা পাইছে মই ইনজেকশ্যনটো কেনেকৈ দিছোঁ। আপোনালোকে প্ৰথমতে হয়তো অকণমান কণ্ট্ৰল নহ'ব পাৰে, অকণমান সৰহকৈ যাব পাৰে, সেইকাৰণে প্ৰথমতে পানী ভৰাই আপোনালোকে ইনজেকশ্যনত প্ৰেক্টিচ কৰি ল'ব। সেইদৰে পোৱালিক চকুত দিব আৰু কোনোবাই হয়তো নাকত দিব বিচাৰিলে নাকতো দিব পাৰে, মই সকলোখিনি শিকাই দিম। এইদৰে চকুত আপোনালোকে এটোপালকৈ দিব, মনত ৰাখিব এটোপালকৈ এটোপালকৈ চকুত দিব। আৰু এইদৰে মই আৰু পোৱালিক দেখাইছোঁ আপোনালোকক, এইদৰে প্ৰথমতে পোৱালিটো ধৰি ল'ব, ধৰি পেলাই আপোনালোকে নিজেই কৰিব পাৰিব সকলো কাম, এখন হাতে ধৰি এখন হাতে নিজেই দিব পাৰিব। এয়া আপোনালোকে দেখা পাইছে মই কেনেকৈ খুব ধুনীয়াকৈ এটোপাল পৰি গ'ল। এয়া এইদৰে এটোপালকৈ আপোনালোকে এটা এটা পোৱালিক দিব আৰু ইয়াৰ পাছতে মই নাকতো দি দেখুৱাম আপোনালোকক। এয়া এই পোৱালিটোক মই নাকত দিম। এয়া আপোনালোকে ইনজেকশ্যনটো এইদৰে ল'ব, লৈ পেলাই এইটো নাক দেখিছে আপোনালোকে, নাকৰ ফুটাটো, নাকৰ ফুটাটোৰ ওপৰত এটোপাল দি দিব। পোৱালিটোৱে আচাৰি দিলে আকৌ এটোপাল দিব লাগিব মই, এইদৰে নাকত এটোপাল দি দিব আৰু নাকত ধুনীয়াকৈ সিহঁতি সুখী ল'ব। আৰু এটা পোৱালিক মই আপোনালোকক দেখুৱাই দিওঁ, এইদৰে ল'ব পোৱালিটো, এইদৰে লৈ নাকত এইদৰে এটোপাল দি দিব। আৰু আপোনালোকে বন্ধুসকল কমেণ্ট কৰিব যে আপোনালোকে কিমানখিনি সফল হৈছে কামখিনিত, মোৰ ভিডিঅ'ৰ পৰা আপোনালোক কিমানখিনি উপকৃত হৈছে কমেণ্ট কৰিব আপোনালোকে। আৰু আপোনালোকৰ কমেণ্টে মোক অনাগত দিনত ভিডিঅ' বনাবলৈ উৎসাহিত কৰে। তাৰ বাবে আৰু কমেণ্ট বহুতে ইতিমধ্যে কৰিছে বহুতে, আৰু বহুতে বহুতো চেষ্টা কৰিছোঁ মই, যিসকলে কমেণ্ট কৰি পেলাই কিছুমান নজনা কথা শিকিব বিচাৰিছে মই কমেণ্টত দিবলৈ চেষ্টা কৰিছোঁ। আৰু যিখিনি কমেণ্টত মই দিব পৰা নাই সেই সকলো মই ভিডিঅ'ৰ দ্বাৰা আপোনালোকক আনিবলৈ অনাগত দিনত মই চেষ্টা কৰি যাম। আৰু বন্ধুসকল যদি আপোনালোক মোৰ চেনেলটোত নতুন তেনেহ'লে কিয় ৰৈ আছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। আৰু ইয়াৰ পাছতে আপোনালোকে দেখিছে হয়তো মোৰ কুকুৰাৰ যোনটো তলখন বহুত লেতেৰা হৈ আছে, আচলতে মই সময় ইহঁতৰ লগত বহুত কম পাওঁ। আপোনালোকে কেতিয়াও ইহঁতক লেতেৰাকৈ নাৰাখিব, কেতিয়াও মই আপোনালোকক কেতিয়াও লেতেৰাকৈ নাৰাখিব। মই আচলতে আজি ইহঁতক বেলেগ এটা ঠাইলৈ নিম, সেইকাৰণে আচলতে চাফা কৰা নাই, আজি মই সময় পাইছোঁ আৰু সিহঁতৰ কাৰণে নতুন জেগাটো খুব ধুনীয়াকৈ মই চাফাকৈ কাৰ্টুন পাৰি থৈছোঁ আপোনালোকক মই দেখুৱাম। আৰু ইতিমধ্যে মোৰ ভেকচিনেশ্যন কৰি বন্ধুসকল হৈ গ'ল আৰু আপোনালোকে দেখিছে যে মই কেনেকৈ কাৰ্টুন ইহঁতৰ কাৰণে পাৰি থৈছোঁ আৰু ধুনীয়াকৈ। আগতে বীজাণুনাশক আপোনালোকে কেতিয়াও যদি পোৱালি ৰাখিছে তেতিয়াহ'লে চূণটোন আপোনালোকে মাৰিব। আকৌ কৈছোঁ আপোনালোকক, যদি আপোনালোকে পোৱালি ৰখা নতুন পোৱালি আনে, আগত পোৱালি ৰাখিছিলে তাত চূণ মাৰিব। আৰু বীজাণুনাশক বহুত স্প্ৰে পায় আপোনালোকৰ মেডিচিনৰ দোকানত, বীজাণুনাশক স্প্ৰে আনি মাৰিব, কাৰণ নতুন যিখিনি পোৱালি সৰু হৈ থাকে সিহঁতক বেমাৰে খুব সোনকালে আক্ৰমণ কৰে। আৰু মাজে মাজে আপোনালোকে এণ্টিবায়'টিক দি থাকিব, এণ্টিবায়'টিকৰ ওপৰত মই এটা নতুন ভিডিঅ' আপোনালোকক আনিম, এণ্টিবায়'টিক কিয় দিব লাগে, এণ্টিবায়'টিকৰ ওপৰত মই এটা খুব ধুনীয়াকৈ কিমান দিনৰ মূৰত দিব লাগে সকলো কাৰণে এটা মই এণ্টিবায়'টিকৰ ভিডিঅ' আনিম। আৰু পোৱালিখিনি মই ইয়াতে এৰি দিম। আচলতে আৰু এটা কথা, পোৱালিখিনি ভেকচিন কৰাৰ পাছত অলপমান দুৰ্বল হৈ পৰে আৰু সেইকাৰণে আপোনালোকে কেতিয়াও চিন্তা নকৰিব। পোৱালিখিনিক ভেকচিন দিয়াৰ পাছত আপোনালোকে পানী আৰু দানা পাত্ৰ দুটা দি থ'ব আৰু পানী সিহঁতে খাবই ভেকচিন দিয়াৰ পাছত। আৰু লাহে লাহে 2 ঘণ্টাৰ ভিতৰত সিহঁতি আকৌ পুনৰ আগৰ দৰে উৰা ফুৰা কৰিবলৈ লয়। আৰু পোৱালিখিনিক মই এইদৰে অলপ টাইম ৰাখি থ'ম আৰু ৰাখি থোৱাৰ পাছত আকৌ অলপ 15-20 মিনিটৰ পাছত মই আকৌ আহি আপোনালোকক দেখুৱাম যে সিহঁতি কি কৰি আছে। এইদৰে সিহঁতি চুকত থোপ খাব অলপ দেৰি, তাৰপাছত আকৌ সিহঁতি ধুনীয়াকৈ চলা ফুলা কৰিব
এয়া আপোনালোকে দেখা পাইছে মই দুটাকৈ দানা পাত্ৰ আৰু এটা পানীৰ পাত্ৰ ইহঁতক দি ৰাখিছোঁ আৰু অলপ পাছত এতিয়া আচলতে মোৰো ইহঁতি ভয় কৰিছে অকণমান আৰু অলপ পাছত নিজে নিজে ইহঁতি ফ্ৰী মাইণ্ডেড হ'ব ইয়াতে আৰু তাৰপাছত ইহঁত নিজে নিজে খাবলৈ লাগিব এতিয়া আচলতে দুৰ্বল অনুভৱ কৰি আছে তাহাঁতি আৰু অলপ পাছত মই আকৌ আহি মিলালে আপোনালোকক দেখুৱাম ইহঁতি কি কৰি আছে বন্ধুসকল এতিয়া মই আকৌ আহিছোঁ ইহঁতৰ ওচৰলৈ এয়া দেখিছে আপোনালোকে এতিয়া প্ৰায় 20 মিনিটৰ পৰা 15 মিনিট হৈছে ইহঁতি লাহেকৈ এইখিনি জেগালৈ আহিছে আৰু প্ৰথমতে নতুন আচলতে ইয়াতে তাহাঁতি অকণমান বহল জেগা পাইছে আৰু জেগা পোৱাৰ কাৰণে আচলতে ইহঁতি চাগে অলপমান অস্বস্তি অনুভৱ কৰিছে আৰু ইহঁতি লাহে লাহে পানী চানি খাবলৈ ল'ব মই অকণমান আপোনালোকক ভিডিঅ'টো আগলৈ নি দেখুৱাবলৈ চেষ্টা কৰিম এয়া প্ৰায় এঘণ্টা সময় পাৰ হৈছে আৰু ইয়াৰ পাছত ইহঁতি আৰু এতিয়া পানী চানি খাবলৈ লৈছে আপোনালোকে হয়তো দেখা পাইছে ভিডিঅ'টোত আৰু এটা কথা দৰ্শকসকল এই ঘৰটো আচলতে এইটো কি কেনেকুৱা কি আচলতে আপোনালোকৰ হয়তো মনত প্ৰশ্ন হ'ব পাৰে ইয়াতে মই নেট মাৰি থৈছোঁ তলত আপোনাৰ গাধৰি বেয়া আছে এইটো চাংঘৰ টাইপত মই বনাই থৈছোঁ কাৰণ পোৱালিখিনি মই ঠাণ্ডা দিনতো যিটো পোৱালি বৰ্ডিং আচলতে মই ইয়াতে কৰোঁ আৰু আচলতে তেতিয়া গ্ৰোথটো মই ইয়াতে ভাল পাওঁ কাৰণ ইহঁতি তলৰ পৰা ঠাণ্ডাটো নাপায় তেতিয়া আৰু ইয়াত প্ৰায় 100 পোৱালি আপুনি প্ৰায় 20ৰ পৰা 22 দিন 100 পোৱালি ৰাখিব পাৰে আৰু যিহেতু মোৰ এতিয়া 31টা পোৱালি আছে এই 31টা পোৱালি মই ইয়াত প্ৰায় আপোনাৰ ৰাখিব পাৰিম অলপ দিন ৰাখিব পাৰিম প্ৰায় 40 দিনমান মই ইয়াতে হয়তো ৰাখিব পাৰিম আৰু এইটো মোৰ প্ৰায় 5 ফুট বহল আৰু প্ৰায় 7ৰ পৰা 7.5 ফুট দীঘল আছে অৰ্থাৎ প্ৰায় 35 ফুটীয়া এটা কোঠা বুলি ক'ব লাগিব এইটো প্ৰায় 35 ফুটীয়া এটা কোঠা আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে ইহঁতি উৰিছে ইয়াতে খুব ভাল পাইছে আচলতে ঠেক এটা পৰিৱেশত আছিলে ইহঁতি আৰু এতিয়া বহল এটা পৰিৱেশত আহিবলৈ পালে আৰু খুব ফূৰ্তি পাইছে ইহঁতি এতিয়া প্ৰায় 1 ঘণ্টা 20 মিনিটমান সময় হয়তো পাৰ হৈছে আৰু ইহঁতে এতিয়া ইয়াতে খুব ধুনীয়াকৈ খেলিবলৈ আৰম্ভ কৰিছে আৰু ইয়াতে ইহঁতি থাকিব আৰু গ্ৰোথ ইহঁতক মই আপোনালোকক গ্ৰোথ কেনেকুৱা কি হৈছে কি কি খুৱাইছোঁ সেই বিষয়ত মই আকৌ ভৱিষ্যতে ভিডিঅ' বনাম আপোনালোকৰ কাৰণে আৰু বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই যদি ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনাৰ নিজৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব ধন্যবাদ জয় আই অসম